নমস্কাৰ বন্ধু বান্ধৱীসকল, ভালে আছেনে? আজি আমাৰ ভাওনা আছে লখিমপুৰত। এয়া মই পাই গ'লোহি ফেৰীঘাটত, লখিমপুৰ যাম পাৰ হ'ম। ভিডিঅ'টো চাব আৰু কেনে পালে জনাব। সেইখন লখিমপুৰ, তাতে তালৈকে আমি যাবলৈ যাম। এতিয়া বাইকবিলাক উঠাইছে আৰু বাইকবিলাক উঠাই হ'লে আমি ফেৰী ষ্টাৰ্ট দিব আৰু পামগৈ। এনেই ভিডিঅ'টো শেষলৈকে চাব, কেনেকুৱা পায় জনাব দেই। তেতিয়াহ'লে ভাওনা ভিডিঅ'টো চালেনে বাৰু? কেনেকুৱা হৈছে কমেণ্ট এটা কৰি জনাব দেই, কৰিব পাৰিছোনে? কিন্তু মানে আচলতে কথাটো এনেকুৱা হ'ল, লখিমপুৰত ভাওনা কৰিবলৈ আহিছিলোঁ আমি, কিন্তু পানী মানে বৰষুণত ইমানেই ব্ৰহ্মপুত্ৰ পানী বাঢ়ি গ'ল, ফেৰীবিলাক বন্ধ কৰিলে, গতিকে ঘৰলৈতো যাবই লাগিব। এতিয়া ভাবিলোঁ বাইক লৈ গুচি যাওঁ লখিমপুৰৰ পৰা একদম যোৰহাট। এয়া দেখিছে, ইয়াতে দুটা ৰাস্তা ফাটিছে, যদি ৰাইট ছাইডে যায় তেতিয়া আপোনালোক নৰ্থ লখিমপুৰ যাব পাৰিব। আৰু এতিয়া মই বগীবিল হৈ যামগৈ, মানে আগতে মই এইটো আছে এনেকৈ যোৱা নাই বাৰু দেই। তেতিয়াহ'লে চাই থাককচোন ভিডিঅ'টো কি হয়, বহুত দূৰ, কি কম আৰু। এয়া বাইকত এখন বাইক গৈ আছোঁ আৰু লগৰকেইজন আগত গ'ল বাৰু, তো চাওক ভিডিঅ'টো চাই থাকিব দিয়ে, আপোনালোকে কেনেকুৱা হৈছে জনাব, চাই থাকক। আৰু আপোনালোকক বস্তু এটা দেখাম, এয়া পানী চক ৰাইজ, বৰষুণত পুৰা পানী বাঢ়ি গৈছে, এয়া হাইৱে ওপৰেদি পুৰা পানী গৈ আছে। এতিয়া ধেমাজিত এতিয়া আৰু মানে আৰু যদি দুজাক এজাক যদি বৰষুণ দি দিছেগৈ পুৰা ডাঙৰ বানপানী হৈ যাব পাৰে, সেইফালে ৰাস্তাইদি পুৰা পানী গৈ আছে। আৰু ওপৰ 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 মই আপোনালোকক এটা বহুত ধুনীয়া ভিউ দেখাম, চাব দেই কিমান ধুনীয়া ভিউ। চাওক মানে মোৰ ভাগৰ এনেকুৱা জেগাবিলাক সঁচাকৈ বহুত ভাল লাগে, চাওক কিমান ধুনীয়া ভিউ। এইটো ভাল লাগিছেনে বাৰু আপোনালোকৰ? চাওক মোৰ মানে এনেকুৱা জেগাবিলাক বহুত ভাল লাগে, এইটো চাওক কিমান ধুনীয়া জেগা। এইটো এই দৃশ্যটো কিমান ধুনীয়া, চাওকচোন বাৰু আপোনালোকে কিমান মজা লাগিছে। এই আজি সঁচাকৈ ভাল লাগিছে, যদিও বা কষ্ট হ'ল বাৰু বাইকখন চলাওঁতে, কিন্তু কিছুমান দৃশ্য দেখি মানে সেই দুখবিলাক মানে নাইকিয়া হৈ যোৱাৰ নিচিনাই লাগিছে মানে। আৰু এয়া আশী আশী প্ৰায় 200-250 কিলোমিটাৰমান বাইক চলোৱাৰ পিছত এখন মোৰ ভাগৰ বাইক বসন্তী, বাইক চলোৱাৰ পিছত ফাইনেলি পাই গ'লোহি এয়া বগীবিল দলং। চাওক কিমান এটা ধুনীয়া পৰিৱেশ, সিফালে ছানছেট হৈ আছে, টোকালে আৰু ছানছেট হৈ। ভাবিলোঁ ভিডিঅ' এটা কওঁ, মানে মোৰ এনেকুৱা ইণ্টেনশ্যন এক্সপেক্টেশ্যন এনেকুৱা একো নাই কি মানে মই ভাল ব্লগাৰ হ'ম কিবা হ'ম, জাষ্ট মানে ভিডিঅ'টো ডিলিট গেলেৰীৰ পৰা হৈ গ'লোঁ যাতে স্মৃতি হিচাপে এইবিলাক দিন থাকি যায়। আৰু আপোনালোকক কৈছিলোঁ মই, মোৰ ঘৰ ভাওনা আছিলে লখিমপুৰত, পানী বাঢ়ি গ'ল এইপিনে, চাওক মানে ব্ৰহ্মপুত্ৰ পানী এতিয়া বাঢ়ি আছে ন, সেইটো কাৰণে ফেৰীখিনি চলা নাই। ভাবিলোঁ মোৰ ঘৰটো যিহেতু যোৰহাটত, লখিমপুৰ হৈ ধেমাজি এনেকৈ বগীবিল দলং হৈ পেলাই যোৰহাট যাম, আৰু এনেই এনেকৈ ভিডিঅ' এটা কৰিলোঁ আৰু, কেনেকুৱা পালে জনাব। আৰু আমি ভাৱৰীয়াৰ বিলৈ এয়াই, ইয়াতকৈও কেতিয়াবা মানে কিছুমান প্ৰব্লেম ফেচ কৰিবলগীয়া হয়, কিন্তু যিহেতু মানে আমি এটা জেগাত কথা দি থোৱা থাকিলেও মানে এনেকৈ হ'লেও আমি যিকোনো প্ৰব্লেম ফেচ কৰি হ'লেও আমি মানে নিজৰ কামখিনি কৰিবই লাগিব। আৰু মোৰ ভগা যে একো প্ৰগ্ৰেম নাই বাৰু, কিন্তু থকা হ'লেও আজি যাবলগীয়া হ'লেহেঁতেন, গতিকে ভাবিলোঁ এনেই এটা বাইকৰ ৰাইড কৰি দিওঁ, মানে মই বাইক চলাই ভালো পাওঁ। এয়া মোৰ ভগা এইখনেই চলাওঁ বাইক, বুলেট এখন 350 ক্লাছিক, ইমান এটা ধুনীয়া ভিউ। চাওক যিসকল অহা নাই কেতিয়াবা আহিব, ময়ো বেছিকৈ অহা নহয় দেই, এইবাৰহেঁতি মই দুবাৰহে আহিছোঁ বাৰু, ধুনীয়া ভাল লাগে, ভিডিঅ'টো চাই থাকক, বাই বাই।
finally, after 350 kilometer bike riding, ghora he just pay goisohi. Mane bahut bhagola gise ki kon imanru bike chala hisu kali rati juari mane tuponi khoti bhavana asile khubore no hole direct bike chala gisu. Gotike apnaloke jodi video tu kholege chale aru jodi bhal pale jodi mane video tu sai bhal pale na hole like eta mai dibo. Bye bye, love you all.